এটা হৃদয়স্পৰ্শী কাহিনী বাইশাহু আৰু বোৱাৰী। মোৰ বাইশাহুৰ বয়স আছিলে 38 বছৰ, কিন্তু তেওঁ এতিয়াও অবিবাহিত। মোৰ শাহুমায়ে জীয়েকৰ বিয়াক লৈ বহুত চিন্তিত হৈ পৰিছিল। অৱশেষত বহু প্ৰতীক্ষাৰ অন্তত বাইশাহুৰ বিয়া হ'ল আৰু এদিন মই শাহুমাৰ লগত বাইশাহুৰ ঘৰলৈ যাবলৈ বিচাৰিলোঁ। এই কথা শুনিয়েই মোৰ শাহুমা ডাঙৰ খাই উঠিল আৰু মোক ক'লে, নাই নহ'ব, তুমি কেতিয়াও তালৈ যাব নোৱাৰা। ভৱিষ্যতে যদি পুনৰ যোৱাৰ কথা কোৱা, মোৰ লগত তোমাৰ সম্পৰ্ক শেষ হ'ব। খন্তেক পাছতে শাহুমাই জীয়েকৰ লগত ভিডিঅ' কলত কথা পাতিছিল। ময়ো তেওঁৰ ওচৰলৈ গৈ মনে মনে ফোনত মোৰ বাইশাহুৰ মুখখন চালোঁ, কিন্তু তেওঁৰ কাষত যিজন ব্যক্তিৰ মুখ দেখা পালোঁ, মোৰ মূৰৰ ওপৰত আকাশখন ভাগি পৰা যেন লাগিল। কাৰণ তেওঁ মোৰ বিয়াৰ প্ৰথম দিনৰ পৰাই মই বুজিলোঁ যে শাহুমাৰ লগতে বাইশাহুকো মই সুখী কৰি ৰাখিব লাগিব। মোৰ স্বামীয়ে মোক বহুত ভাল পায়। মোৰ শাহুমাও এগৰাকী কোমল অন্তৰৰ মানুহ আছিল। আচল সমস্যাটো আছিল মোৰ বাইশাহুগৰাকী। তেওঁৰ বয়স হ'ল যদিও এতিয়াও অবিবাহিত। ইয়াৰ বাবেই তেওঁৰ মনটো সদায় ক্ষোভেৰে ভৰি আছিল। মোৰ স্বামীয়েও তেওঁলৈ বৰ ভয় কৰিছিল আৰু তেওঁক একো কোৱা নাছিল। এদিন তেওঁ সকলো সীমা অতিক্ৰম কৰিলে। মোৰ স্বামী মনজিতে মোৰ বাবে এখন গুলপীয়া শাড়ী কিনি আনিছিল আৰু শাড়ীখন মোৰো পচন্দ হৈছিল। শাড়ীখন পিন্ধি মই ঘৰুৱা সৰু সুৰা কামবোৰ কৰি আছিলোঁ। এই দৃশ্য হয়তো মোৰ বাইশাহুৰ হজম হোৱা নাছিল আৰু কোঠাৰ পৰা ওলাই আহি মোক খঙেৰে ক'লে, তুমি মোক দেখুৱাবলৈ এই নতুন শাড়ী পিন্ধি আছা নহয়নে? ফুল কোমলীয়া বয়সতে বিয়া হৈ আহি বেছি ফেশ্বন দেখুৱাইছা, ইমান অহংকাৰ নে তোমাৰ? বাইদেউৰ এই ৰূপ দেখি তেওঁলৈ মোৰ বৰ ভয় লাগিছিল। ভয়ে ভয়ে মই ক'লোঁ, নহয় বাইদেউ, আপুনি ভবাৰ দৰে একো নহয়। মনজিতে মোক আনি দিয়া বাবেহে মই পিন্ধিছোঁ। তেওঁ পিন্ধিলে ভাল পাব বুলি ভাবিহে আচলতে মই শাড়ীখন পিন্ধি আছোঁ, আপোনাক দেখাবলৈ নহয়। মোৰ কথা শুনি মনালী বাইদেউৱে একো কাৰণ নোহোৱাকৈ চিঞৰি চিঞৰি কান্দিবলৈ ধৰিলে। মনজিত আৰু মোৰ শাহুমায়ে তেওঁৰ কান্দোন শুনি কোঠাৰ পৰা ওলাই আহিল। শাহুমায়ে বাইদেউক খাবতি ধৰি সুধিলে, কি হ'ল মাজনী, কিয় কান্দিছা? বাইদেৱে ক'লে, মা, তোমাৰ বোৱাৰীয়ে মোক ঘৰতে বহি হ'লোঁ বুলি হাঁহিছে। মই হেনো কাকো মৰম দিব নাজানো আৰু বুজি নাপাওঁ। মনালী বাইদেউৰ এনে কথা শুনি মই থতমত খালোঁ। মই শাহুমাক স্পষ্টকৈ ক'লোঁ, নাই মা, মই তেনেকুৱা একো কথা বাইদেউক নাই কোৱা, তেওঁ মিছা কথা কৈছে। তেনেতে মনালী বাইদেউ মোৰ ওচৰলৈ আহি মোৰ গালত এটা চৰ মাৰিলে আৰু চিঞৰি চিঞৰি ক'লে, মোক মিছলীয়া বুলি ক'বলৈ সাহস কেনেকৈ হ'ল? মোৰ স্বামীয়ে ওচৰতে মনে মনে থিয় হৈ এই সকলোবোৰ চাই আছিল যদিও মোৰ বাবে এটা শব্দও নক'লে। এই বয়সত মই সাংসাৰিক জীৱনৰ ইমান জটিলতাবোৰ একো বুজি পোৱা নাছিলোঁ। মোৰ স্বামীৰ প্ৰেম ভালপোৱাক লৈ সদায় গৌৰৱ কৰিছিলোঁ, কিন্তু আজি মোৰ সেই অহংকাৰ ছিন্ন ভিন্ন হৈ পৰিছিল। মই কোঠালৈ আহি বিচনাত পৰি বহুত কান্দিলোঁ আৰু ভাবিলোঁ, মই আৰু এইখন ঘৰত নাথাকোঁ, এতিয়াই মাৰ ঘৰলৈ গুচি যাম। হয়তো এইটো বয়সত ছোৱালীবোৰে নিজৰ মনৰ কথাই বেছিকৈ শুনে আৰু অধিক স্বাভিমানী হয়। মই মোৰ বস্তুবোৰ পেক কৰিবলৈ ধৰিলোঁ আৰু সেইবোৰ লৈ কোঠাৰ পৰা ওলাই আহিলোঁ। বাহিৰত দেখিলোঁ যে মাক পুতেক আৰু বাই শাহু তিনিও মিলি কিবা আলোচনা কৰি আছে। মই হাতত বেগ লৈ ওলাই অহা দেখি মনজিত আচৰিত হৈ পৰিলে আৰু সুধিলে, তুমি ক'লৈ যোৱা ৰিয়া? মই ক'লোঁ, মই আৰু ইয়াত নাথাকোঁ। যিখন ঘৰত মোৰ সন্মান নাই, মোৰ একো মূল্য নাই, সেই ঘৰখনত এক মুহূৰ্তৰ বাবেও মোৰ থাকিবলৈ মন নাই। মনজিতে ক'লে, তুমি অলপ শান্ত হোৱাচোন, আমি সকলোৱে একেলগে বহি আলোচনা কৰোঁ, মই এই সমস্যাবোৰ সমাধান কৰিম। মই ক'লোঁ, নাই, মই একো আলোচনা কৰিব নিবিচাৰোঁ। যিদিনা বাইদেৱে মোৰ ওচৰত ক্ষমা খুজিব, তেতিয়াহে মই ঘৰলৈ উভতি আহিম। মোৰ কথা শুনি শাহুমাই থিয় হৈ ক'লে, তুমি কি কথা ক'বলৈ আহিছাহে বোৱাৰী? কোনখন জগতত আছা তুমি? মোৰ ছোৱালীয়ে তোমাৰ ওচৰত কেতিয়াও ক্ষমা খুজিব নোৱাৰে। মনজিত, তাইক বাধা নিদিবা, এৰি দিয়া তাইক, য'তেই মন যায় তালৈকে যাবলৈ দিয়া। মাকৰ কথা শুনি মোৰ স্বামী মৌন হৈ অসহায় দৃষ্টিৰে মোৰ ফালে চালে যদিও তেওঁৰ মুখৰ পৰা এটা শব্দও মাকক নক'লে। স্বামী মনজিতৰ ওপৰত মোৰ বিশ্বাস হেৰাই গৈছিল। মোৰ আশা সপোন সকলো ভাঙি চুৰমাৰ হৈ গৈছিল। মই বুজি পাইছিলোঁ যে এইখন ঘৰত মোৰ লগত আকৌ এনেকুৱা হ'ব পাৰে আৰু মনজিতে কোনোদিনেই এষাৰো মাত নামাতে। মই বহু সময় এবুকু আশাৰে মনজিতলৈ চাই থাকিলোঁ যদিও তেওঁ যন্ত্ৰৰ দৰেই নিৰুত্তৰ হৈ থাকিল। তাৰপিছত মই বেগটো তুলি ঘৰৰ পৰা ওলাই আহিলোঁ। টেক্সি এখন মাতি দেউতাৰ ঘৰলৈ গ'লোঁ।
মোৰ দেউতাৰ ঘৰ আৰু শহুৰৰ ঘৰ একেখন চহৰতে আছিল। গতিকে দেউতাৰ ঘৰ পোৱাত মোৰ কোনো অসুবিধা হোৱা নাছিল। ঘৰ পাই কলিং বেলটো বজালোঁ আৰু দাদাই আহি দুৱাৰখন খুলি হঠাৎ মোক এনেকৈ দেখি সি আচৰিত হ'ল। মই তাক খাবতি ধৰি কান্দিবলৈ ধৰাত সুধিলে, আৰে কি হ'ল তোমাৰ, কিয় এনেকৈ কান্দিছা? মই ক'লোঁ, দাদা মোক বাই শাহুৱে চৰ মাৰিছে। এই কথা শুনি দাদাৰ বৰ খং উঠিল আৰু ক'লে, মোৰ ভনীৰ ওপৰত হাত উঠাবলৈ তাই ক'ত সাহস পালে? ৰ'বা, মই ইয়াৰ ব্যৱস্থা কৰি আছোঁ। এনেতে মা ভিতৰৰ পৰা ওলাই আহিল আৰু মোক ভিতৰলৈ লৈ গ'ল। মাক মই সকলো কথা কোৱাত মায়ে মোক সুধিলে, বাইদেৱে তোমাক মাৰোঁতে মঞ্জিত ঘৰত নাছিল নেকি? মই ক'লোঁ, হয় তেওঁ তাতে আছিল, কিন্তু বাইদেউ অলপো বাধা নকৰিলে। মই ঘৰৰ পৰা ওলাই আহোঁতে মোক বাধা দিবলৈ চেষ্টা কৰিছিল, কিন্তু মাকে বাধা কৰাৰ লগে লগে মোক একোৱে নক'লে আৰু বাধাও নিদিলে। মায়ে মোক শান্ত কৰি ক'লে, নাকান্দিবা ৰিয়া, মই সকলো ব্যৱস্থা কৰিম, সকলো ঠিক হ'ব, তোমাৰ দেউতাক আহিবলৈ দিয়া, মই তেওঁক সকলো কথা ক'ম। মায়ে মোৰ ভণ্টি লিজাক মোক কোঠালৈ লৈ যাবলৈ ক'লে। লিজা মোতকৈ 4 বছৰৰ সৰু, তাইয়ে মোৰ আৰু মঞ্জিতৰ মাজৰ প্ৰেমৰ সাক্ষী আছিল। লিজাই আহি মোৰ লগত বিচনাত বহি ক'লে, বা তোমাৰ স্বামীৰ ঘৰত যেতিয়ালৈকে বাইশাহু থাকিব তেতিয়ালৈকে তুমি শান্তিত থাকিব নোৱাৰিবা। তুমি অলপ দিন ধৈৰ্য সহকাৰে অপেক্ষা কৰা, যেতিয়া তোমাৰ বাইশাহু বিয়া হৈ যাব তেতিয়া সকলো ঠিক হ'ব। লিজাই মোৰ লগত বহুত সময় বহি আড্ডা মাৰিছিল আৰু তাৰপিছত মোক জিৰণি ল'বলৈ গৈ কোঠাটোৰ পৰা ওলাই গ'ল। মই বিচনাত শুইছিলোঁ যদিও পুৰণি স্মৃতিবোৰে মোৰ মানসপটত বাৰে বাৰে ভুমুকি মাৰিছিল। যোৱা 5 বছৰ ধৰি মঞ্জিত আৰু মোৰ মাজত প্ৰেমৰ সম্পৰ্ক আছিল। আমি একেখন স্কুলতে দুয়ো পঢ়িছিলোঁ। মই 10ম শ্ৰেণীত থাকোঁতে সি আছিল 12ম শ্ৰেণীত। তেতিয়াই যেন আমাৰ চকুৰ চিনাকি হৈছিল আৰু এসময়ত সি কলেজত নামভৰ্তি কৰিছিল আৰু ময়ো মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈ একেখন কলেজতে হায়াৰ ছেকেণ্ডেৰীত নামভৰ্তি কৰিলোঁ। লাহে লাহে আমাৰ ঘনিষ্ঠতা বাঢ়ি গ'ল আৰু ফোনতে আমি কথা পাতিবলৈ ধৰিলোঁ। দুয়ো ইজনে সিজনৰ প্ৰেমত পৰিলোঁ। মঞ্জিতে BCom পাছ কৰিয়ে চৰকাৰী চাকৰি পালে যদিও মই BA পঢ়ি আছিলোঁ। মঞ্জিত কলেজৰ পৰা গুচি যোৱাৰ পাছতে মোৰ কলেজলৈ যাবলৈ মন নোযোৱা হ'ল। ইপিনে মোৰ বাবে বহুকেইটা বিবাহৰ প্ৰস্তাৱ অহাত দেউতাই মোক বিয়া দিবলৈও খৰখেদা কৰিছিল। ঘৰত মোৰ বিয়াৰ কথা আলোচনা হোৱাত এদিন মই মঞ্জিতক ফোন কৰি ক'লোঁ যে দেউতাই মোক বিয়া দিবলৈ বিচাৰিছে, কিন্তু মই তোমাৰ বাহিৰে কাকোৱে বিয়া কৰাব নোৱাৰোঁ। মঞ্জিতে ক'লে, ৰিয়া, ময়ো তোমাক ভাল পাওঁ আৰু বিয়া কৰাব বিচাৰোঁ, কিন্তু বাইদেউৰ বিয়া নোহোৱালৈকে মই তোমাক বিয়া কৰাব নোৱাৰোঁ, তুমি অলপ দিন ধৈৰ্য ধৰা। ময়ো দেউতাৰ ওচৰত উভতি জুৰি 2 বছৰলৈকে বিয়া নহওঁ বুলি ক'লোঁ। এই 2 বছৰত এনেই মই কম্পিউটাৰ কোৰ্চ এটা কৰিলোঁ, কিন্তু 2 বছৰ পাৰ হৈ গ'ল যদিও মনালী বাইদেউৰ বিয়া নহ'ল। দেউতাই মোৰ বাবে এজন ল'ৰা পচন্দ কৰি ইতিমধ্যে তেওঁৰ লগত মোৰ বিয়া ঠিক কৰি দিছিল। মই বৰ হতাশ আৰু দুখী হৈ পৰিলোঁ। খোৱা বোৱা বাদ দি কেৱল মোৰ কোঠাত সোমাই সোমাই কান্দি আছিলোঁ। মঞ্জিতো বৰ চিন্তিত হৈ পৰিল যদিও সিও একো কৰিব পৰা নাছিল। মায়ে মোৰ অৱস্থা দেখি এদিন সুধিলে, ৰিয়া, তুমি ভাত পানী নাখাই এনেদৰে নিজকে কিয় অত্যাচাৰ কৰি আছা? তোমাৰ মনৰ ভিতৰত কিবা গোপন কথা আছে যদি মোক কোৱাচোন। মাৰ কথাত সকাহ পাই ময়ো মোৰ চিন্তাবোৰ ধৰি ৰাখিব নোৱাৰিলোঁ। মাক ক'লোঁ, মা, মই মঞ্জিতক ভাল পাওঁ আৰু তেওঁৰ বাদে মই আনৰ লগত বিয়া হ'ব নোৱাৰোঁ। যদি মই ভালপোৱা মানুহজনৰ লগত বিয়া হ'ব নোৱাৰোঁ তেন্তে মই মৰি যাম। মায়ে ক'লে, আমাক আগতে তুমি এই কথা কিয় কোৱা নাছিলা? আবেগত যিকোনো কাম নকৰিবা। এইদৰে মোক সান্ত্বনা দি মায়ে দেউতাৰ লগত কথা পাতি দেউতাক পতিয়ন নিয়ালে। কিন্তু কোনেও আমি দাদাক এই কথা কোৱা নাছিলোঁ যে মই ভালপোৱা ল'ৰাজনকহে বিয়া কৰাম। মোৰ দাদা মোতকৈ 5 বছৰৰ ডাঙৰ আছিল আৰু সি বহুত খঙাল আছিল। মোৰ মা দেউতাই মঞ্জিতৰ বিষয়ে সোধা পোছা কৰি ল'ৰাটো ভালেই বুলি জানিব পাৰিলে। এদিন দেউতাই মোক ক'লে, আমি মঞ্জিত ল'ৰাজন ভাল বুলিয়েই জানিব পাৰিছোঁ, কিন্তু এটা কথাই মোক চিন্তাত পেলাইছে। তেওঁৰ বায়েকৰ বিয়াৰ বয়স পাৰ হৈ গৈছে যদিও এতিয়াও বিয়া হোৱা নাই। গতিকে তুমি অলপ সাৱধান হ'বা যাতে তাই তোমাক আমনি কৰিব নোৱাৰে। তুমি আমাৰ ঘৰৰ অতি মৰমৰ আৰু আলসুৱা ছোৱালী, সেয়ে কেতিয়াও তোমাৰ মনত দুখ দি আমি তোমাক আনলৈ বিয়া দিবলৈ জোৰ জবৰদস্তি কৰা নাই। তথাপিও কোৱাচোন, সেইখন ঘৰত গৈ তুমি সুখী হ'ব পাৰিবানে? দেউতাৰ প্ৰশ্নত মই থতমত খালোঁ। ইফালে বহু আগৰে পৰাই মই মঞ্জিতক পাগলৰ দৰে ভাল পাই পেলালোঁ। খন্তেক ৰৈ মই ক'লোঁ, দেউতা, মই মঞ্জিতক বিয়া কৰাব বিচাৰোঁ। সুখ আৰু দুখ দুয়োটা জীৱনৰ অংগ। মোৰ বাইশাহুৱে যদি মোক দুখ দিয়ে তেন্তে মোক সুখী কৰিবলৈ মঞ্জিত আছে, কাৰণ সিও মোক বহুত ভাল পায়।
বিছনাত পৰি থাকোঁতেই এই কথাবোৰ ভাবি ভাবি মোৰ চকুলোৰে গাৰু তিতি গ'ল। হয়, মঞ্জিতে আজি মোক বৰকৈ নিৰাশ কৰিলে, কাৰণ আজি তেওঁ মোৰ পক্ষ লোৱা হ'লে মই এনেদৰে বিয়াৰ 3 মাহৰ পাছত অকলে দেউতাৰ ঘৰলৈ আহিব নালাগিলহেঁতেন। দেউতাৰ ঘৰলৈ উভতি আহোঁতে মায়ে কোৱা সকলো কথা শুনি দেউতাৰ বৰ খং উঠিল আৰু তেওঁ ক'লে, মোৰ ছোৱালীজনী আৰু শহুৰৰ ঘৰলৈ যাব নালাগে। আমি তাইক কাৰোবাৰ মাৰ খাবলৈ বিয়া দিছিলোঁ নেকি? তাই কি মৌন হৈ সকলো সহ্য কৰিব লাগিব নেকি? গিৰিয়েক আৰু ঘৈণীৰ মাজত কাজিয়া হ'ব পাৰে, সেয়া তেওঁলোকৰ ভিতৰুৱা কথা। কিন্তু বাই শাহু এজনীয়ে ৰিয়াৰ ওপৰত হাত উঠাবলৈ ক'ত অধিকাৰ পালে? এইবাৰ দেউতাই মোৰ ফালে চাই ক'লে, ৰিয়া, তোমাৰ যিমান ইচ্ছা সিমান দিনলৈকে ইয়াতে থাকিবা, মই তোমাক তালৈ উভতি যাবলৈ নকওঁ। হয়তো মোৰ মা দেউতাই ভাবিছিল যে মঞ্জিতে আহি মোক 5 দিনাই ঘৰলৈ লৈ যাব, আৰু ময়ো মনে মনে তাকেই আশা কৰি আছিলোঁ। কিন্তু তেওঁ মোক নিবলৈ অহাটো বাদেই ফোনত মেছেজ এটাও নিদিলে। এনেদৰে দেউতাৰ ঘৰত থকা 1 সপ্তাহ হ'ল। লাহে লাহে মোৰ মনৰ খংটো অলপ কমিছিল আৰু মই স্বামীৰ ওচৰলৈ উভতি যাব বিচাৰিছিলোঁ। সঁচা কথা ক'বলৈ হ'লে মঞ্জিতক বহুত মিছ কৰিছিলোঁ আৰু এই 1 সপ্তাহেই মোৰ 1 বছৰ যেন লাগিছিল। স্বামীৰ বিৰহত মই গোপনে কান্দিছিলোঁ আৰু এদিন মায়ে মোক কান্দি থকা দেখি ক'লে, মই সকলো বুজি পাইছোঁ ৰিয়া, তুমি মঞ্জিতৰ পৰা আঁতৰি থকাৰ দুখতে কান্দিছা। কিন্তু এটা কথা শুনা, মঞ্জিত তোমাৰ ওচৰলৈ নহা পৰ্যন্ত তুমি অকলে কেতিয়াও সেইখন ঘৰলৈ উভতি নাযাবা। সি আহি তোমাৰ ওচৰত ক্ষমা খুজিলেহে মই তোমাক তেওঁৰ লগত যাবলৈ দিম। মাৰ কথা মই মানিছিলোঁ যদিও মঞ্জিতলৈ মোৰ বৰ বেয়া লাগিছিল। ইফালে মোৰ মনত ভয়ো হৈছিল, কিজানি শাহুমায়ে মঞ্জিতক আকৌ বেলেগৰ লগত বিয়াত বহিবলৈ বাধ্য কৰাই। এইবোৰ কথা ভাবি ভাবি গোটেই ৰাতি মোৰ টোপনি নাহিল। ফোনটো চাই দেখোঁ নিশা 2 বাজিছে। বাৰে বাৰে মঞ্জিতলৈ মনত পৰিছে। এসময়ত আবেগ ধৰি ৰাখিব নোৱাৰি তেওঁলৈ ফোনটো লগালোঁ যদিও মঞ্জিতে ফোনটো নধৰিলে। মনতে ভাবিলোঁ, তেওঁৰ চাগৈ মোৰ প্ৰতি কোনো চিন্তা ভাৱনা নাই, টোপনিত চাগৈ লাল কাল দি আছে। কিন্তু খন্তেক পাছতে মঞ্জিতৰ ফোন আহিল আৰু লগে লগে মই ফোনটো ৰিচিভ কৰি তেওঁৰ মাত শুনি কান্দিবলৈ ধৰিলোঁ আৰু ক'লোঁ, মঞ্জিত, ইমান দিনে তোমাৰ মোলৈ এবাৰো মনত পৰা নাইনে? মঞ্জিতে ক'লে, হেই পাগলী, তোমালৈ মোৰ সদায় মনত পৰে। এইমাত্ৰ মইতো তোমাৰ ফটোখনকে চাই আছিলোঁ আৰু তোমাৰ ফোনটো আহোঁতে মই দাঁত ব্ৰাছ কৰিবলৈ গৈছিলোঁ। মই ক'লোঁ, তোমাৰ যদি মনত পৰিছিল তেন্তে তুমি মোক নিবলৈ কিয় নাহিলা? মঞ্জিতে ক'লে, তোমাক আনিবলৈ যাবলৈ মোৰ ভয় হৈছিল, কিজানি তুমি মোক অপমান কৰি অকলে ঘূৰাই পঠোৱা। মই ক'লোঁ, তুমি কাইলৈ প্ৰথমে আহা। মঞ্জিতে ক'লে, ঠিক আছে, তেন্তে মই কাইলৈ ৰাতিপুৱাই যাম আৰু তোমাক লৈ আহিমগৈ, তুমি সাজু হৈ থাকিবা। পিছদিনা ৰাতিপুৱা মোৰ মনটো বৰ সুখী হৈ পৰিল। গা ধুই সতেজ কাপোৰ পিন্ধি পাতলকৈ মেকআপ কৰিলোঁ। মা আৰু ভণ্টিয়ে মোৰ ফালে সন্দেহৰ দৃষ্টিৰে চাই আছিল আৰু সুধিছিল, কি হৈছে ৰিয়া, আজি দেখোন তোমাৰ মনটো বহুত ফূৰ্তি যেন লাগিছে। মই একো নজনা ভাৱত ক'লোঁ, নাজানো মা, আজি মোৰ মনটো এনেই কিবা এটা ভাল লাগিছে, আজি ভাল কিবা এটা হ'ব চাগৈ। দুপৰীয়া প্ৰায় 12 মান বজাত মাক আৰু ভায়েকৰ সৈতে মঞ্জিত আমাৰ ঘৰলৈ আহিল। মায়ে তেওঁলোকক বহুত কথা শুনালে আৰু দেউতাক ফোন কৰি ঘৰলৈ মাতি পঠালে। মোক শহুৰৰ ঘৰলৈ পঠাবনে নপঠাই সেই সিদ্ধান্ত দেউতাইহে ল'ব বুলি মায়ে ক'লে। কিন্তু সেই সময়তে মোৰ বাই শাহুক মনালীয়ে মোৰ ওচৰত হাতযোৰ কৰি নিজৰ ভুলৰ বাবে ক্ষমা বিচাৰে, যাৰ বাবে মা দেউতাৰ ওচৰত মোৰ সন্মান বাঢ়ি যোৱা যেন লাগিল। দেউতাই মোক এটা চৰ্তত ঘৰলৈ যাবলৈ দিয়ে যাতে ভৱিষ্যতে আৰু কেতিয়াও এনেকুৱা নহয়। স্বামী ঘৰলৈ উভতি অহাৰ পিছৰে পৰা শাহুমায়ে মোৰ লগত বহুত ভাল ব্যৱহাৰ কৰিবলৈ ধৰিলে। ঘৰৰ কোনো কামেই মোক কৰিবলৈ নিদিয়া হ'ল আৰু বাইদেউৱে গোটেই দিনটো মোৰ পিছে পিছে লাগি ফুৰে মোৰ লগত বৰ মৰমেৰে কথা পাতিবলৈ ধৰিলে। মই অনুভৱ কৰিছিলোঁ যে হয়তো তেওঁলোক সলনি হৈছে আৰু এই সকলোবোৰ সম্ভৱ হৈছে মঞ্জিতৰ বাবেই। মঞ্জিতে নিশ্চয় সিহঁতক কৈছে যে মোৰ পত্নীৰ লগত সকলোৱে ভাল ব্যৱহাৰ কৰিবা। এদিন মই শাক পাচলি কাটি থাকোঁতে শাহুমা আহি মোৰ কাষতে বহি ক'লে, ৰিয়া, তোমাৰ দাদাৰ বয়স বাৰু কিমান হ'ব? মই ক'লোঁ, দাদাৰ বয়স 28 বছৰ হৈছে। মায়ে কৈছে অহা বছৰত দাদাক ধুনীয়া সৰু ছোৱালী এজনী চাই বিয়া পাতি দিব। মোৰ কথা শুনি শাহুমাৰ মুখখন আচম্বিতে চিন্তাম্বিত হৈ পৰিল। তেওঁ ক'লে, কোনে কৈছে এনেকুৱা কথা, জানানে বোৱাৰী, পত্নী যদি স্বামীতকৈ ডাঙৰ হয় তেন্তে সেই সম্পৰ্ক অধিক শক্তিশালীহে হয়। মই মনে মনে শাহুমাৰ কথা শুনি আছিলোঁ। পুনৰ মোৰ ফালে চাই তেওঁ ক'লে, বাইদেউ, মনালী আৰু তোমাৰ দাদাৰ মাজত বিয়া হ'লে কেনে হ'ব বাৰু? তেতিয়া তোমাৰ আৰু মঞ্জিতৰ মাজৰ সম্পৰ্কও
আৰু বেছি মজবুত হ'ব। মই আচৰিত হৈ ক'লো, এইবোৰ কি কথা কৈছে মা? মনালী বাইদেউ মোৰ দাদাতকৈ বহুত ডাঙৰ, তেওঁ মোৰ দাদাৰ লগত মিলিব নেকি? এইবোৰ কথা শুনিলে মায়ে কি ভাবিব আৰু গোটেই মানুহে হাঁহিব। মোৰ কথা শুনি শাহুমাৰ মুখখন খঙত ৰঙা হৈ পৰিল আৰু মোক একো নোকোৱাকৈ উচাত মাৰি উঠি গুচি গ'ল। পাচলি কাটিবলৈ এৰি মোৰ কোঠালৈ গৈ মাক ফোন কৰিলোঁ আৰু সকলো কথা ক'লোঁ। এই কথা শুনি মায়ে হাঁহিবলৈ ধৰিলে আৰু ক'লে, ভাল কৰিলা, তুমিয়ে যে লগে লগে উত্তৰ দিলা। এইবোৰ চাৰ্টতে মনালী বাইদেৱে মানে আমাৰ ঘৰলৈ আহি তোমাৰ ওচৰত ক্ষমা খুজিলে। মাক আৰু জীয়েকৰ উদ্দেশ্য মানে সেইটোৱে আছিল, সেইবাবেই তেওঁলোকে তোমাৰ লগত ইমান ভাল ব্যৱহাৰ কৰিছিল। কিন্তু মোৰ মনত ভয় লাগিল যে যদি স্বামী মঞ্জিতে আকৌ মোক বাইদেউক দাদালৈ বিয়া দিবলৈ হেঁচা দিয়ে, দেউতাই বাৰু এই সম্পৰ্ক মানি ল'বনে? মাক মই আশ্বাস দিলোঁ যদিও ভিতৰি ভিতৰি মই বহুত ভয় খাইছিলোঁ। যদি মঞ্জিতে মোক এই ক্ষেত্ৰত জোৰ কৰে তেন্তে মই কি কৰিম? দাদা নে স্বামী, মই কাৰ পক্ষ বাছি ল'ম? মই বহি বহি এই কথাবোৰ ভাবি থাকোঁতে কোনোবাই মোৰ কোঠাৰ দুৱাৰত টোকৰ মাৰিলে। দুৱাৰখন খুলি দেখিলোঁ শাহুমা থিয় হৈ আছে। তেওঁক বৰ সুখী যেন লাগিল আৰু ক'লে, বোৱাৰী, তুমি মনালীৰ লগত বজাৰলৈ যাব পাৰিবানে? মই আচৰিত হৈ ক'লোঁ, হঠাৎ এনেকৈ বজাৰলৈ কিয় মা? তেওঁ ক'লে, মনালীৰ ভাগ্য বহুত ভাল, তাইৰ বাবে এজন পাত্ৰ ওলাইছে আৰু আজি ৰাতিয়ে মন্দিৰত তাইৰ বিয়া হ'ব, সেয়ে জৰুৰী বস্তু কিছুমান কিনিবলৈ বজাৰত যাব লাগে। শাহুমাৰ কথাত মই থতমত খালোঁ। মই সুধিলোঁ, কাৰ লগত মনালী বাইদেউৰ বিয়া পাতিছে? মায়ে ক'লে, ভগৱানৰ আশীৰ্বাদত মোৰ ছোৱালীজনীৰ অৱশেষত বিয়া হ'ব, তুমি তাইৰ লগত বজাৰলৈ গৈ তাইৰ বাবে প্ৰয়োজনীয় কাপোৰ আৰু অন্য বস্তু লৈ আহাগৈ, বাকী কথা পাছতো জানিব পাৰিবা। এইবুলি কৈ তেওঁ গুচি গ'ল। সেই সময়ত মই শাহুমাক বিশ্বাস কৰিব পৰা নাছিলোঁ, তথাপি মনতে ভাবিলোঁ যে যি হৈ আছে সেয়া ভালেই হৈছে আৰু মোৰো মূৰৰ ওপৰৰ পৰা এটা চিন্তা নোহোৱা হৈ যাব। মই মনালী বাইদেউৰ লগত বজাৰলৈ গ'লোঁ। বাটতে তেওঁক সুধিলোঁ, বাইদেউ, আজি ৰাতিপুৱালৈকে মা তোমাৰ বিয়াক লৈ বহুত চিন্তিত হৈ আছিল, হঠাৎ কেনেকৈ তোমাৰ বিয়া ঠিক হৈ গ'ল? মনালী বাইদেৱে ক'লে, এটাই ভাবা যে ভগৱানে অৱশেষত মোৰ প্ৰাৰ্থনা শুনিলে। মই ক'লোঁ, তুমি তোমাৰ ভৱিষ্যত স্বামীক দেখিছানে? তেওঁ লাজ লাজ কৰি ক'লে, হয় দেখিলোঁ। ইতিমধ্যে আমি বজাৰ আহি পোৱাত তেওঁক আৰু প্ৰশ্ন নকৰিলোঁ, খৰখেদাকৈ বজাৰ কৰি আহি ঘৰ পালোহি। শাহুমাই ক'লে, বোৱাৰী, তুমি মঞ্জিতক এই বিয়াৰ বিষয়ে একো নক'বা। মই আচৰিত হৈ ক'লোঁ, কি কৈছে মা? ভায়েকৰ অনুমতি অবিহনে বায়েকৰ বিয়া কেনেকৈ হ'ব? শাহুমাই ক'লে, নাই বোৱাৰী, তুমি মঞ্জিতক একো নক'বা, মনালীৰ বিয়াখন ভালকৈ হওক, তাৰপিছত মই নিজে মঞ্জিতক সকলো কথা ক'ম। তুমি নাজানা মঞ্জিত বহুত চিধা আৰু সকলো কথাতে চিৰিয়াছ, মই নিবিচাৰোঁ সি এই বিয়াত অলপতে হুলস্থুল কৰক আৰু বিয়াখন ভাঙি পেলাওক। ময়ো হ'ব বুলি কৈ পুনৰ সুধিলোঁ, মা, দৰাঘৰৰ মানুহৰ বাবে কিবা খোৱা বোৱাৰ ব্যৱস্থা কৰিব লাগিছিল? মায়ে ক'লে, তুমি সেইবোৰ ভাবিব নালাগে, মই সকলো মেনেজ কৰিছোঁ, তুমি মনালী গৈ সজাই পৰাই দিয়াগৈ। মই মেকআপ কৰি ভাল পাইছিলোঁ, সেয়ে মনালী বাইদেউক বৰ ধুনীয়াকৈ সজাই দিলোঁ যাতে তাইৰ দৰাই তাইৰ ফালে থৰ লাগি চাই আৰু চকু ঘূৰাই নিব নোৱাৰে। মনতে ভাবিলোঁ যে বাইদেৱে সদায় গিৰিয়েকৰ ঘৰতে থাকক আৰু এই ঘৰলৈ কেতিয়াও ঘূৰি নাহক, তেতিয়াহে মোৰ জীৱনলৈ শান্তি ঘূৰি আহিব। মনালী বাইদেউৰ মনটো বহুত ফূৰ্তি যেন লাগিছিল আৰু আজি বহুত হাঁহি আছিল। এনেই তেওঁৰ চেহেৰা ভাল আছিল যদিও সদায় খঙত থকাৰ বাবে তেওঁক বেয়া দেখা গৈছিল। যি নহওক, মনালী বাইদেউ সুখী হৈ মোক বহুত আশীৰ্বাদ দিলে। তাৰপিছত তেওঁ মোক ৰেডি হ'বলৈ ক'লে। ময়ো গুলপীয়া শাড়ী এখন পিন্ধি পাতলকৈ মেকআপ কৰি সাজু হ'লোঁ। আইনাখনৰ সন্মুখত নিজকে চাই ভাল লাগে। এৰা, আজি মোক বহুত ধুনীয়া লাগিছিল। সাজু হৈ মই কোঠাৰ পৰা বাহিৰলৈ ওলাই আহোঁতে মই থতমত খালোঁ, কাৰণ বাহিৰৰ পৰা মোৰ কোঠাৰ দুৱাৰখন বন্ধ হৈ আছিল। মই জোৰেৰে দুৱাৰত টোকৰ মাৰিবলৈ ধৰিলোঁ, কিন্তু কোনেও দুৱাৰখন খুলি নিদিলে। মই বহু সময়লৈকে দুৱাৰত টোকৰ মাৰি চিঞৰিলোঁ যদিও ঘৰত কাৰো মাত শুনা নাপালোঁ। চিঞৰি চিঞৰি এসময়ত মোৰ ভাগৰ লাগিল আৰু বিচনাত পৰিলোঁহি। প্ৰায় 2-3 ঘণ্টাৰ পিছত দেখিলোঁ যে মোৰ কোঠাৰ দুৱাৰখন খুলি মঞ্জিত সোমাই আহিছে। মঞ্জিতে মোৰ ফালে চাই হাঁহি হাঁহি ক'লে, ইমান খৰখেদাকৈ সাজি কাচি ক'লৈ যোৱা তুমি? তেনেতে শাহুমাই সোমাই অহাত মই তেওঁক সুধিলোঁ, মা, মোৰ দুৱাৰখন বাহিৰৰ পৰা কোনে বন্ধ কৰিলে? মোৰ কথাত শাহুমা আচৰিত হৈ পৰিল আৰু ৰ'বা বুলি কৈ পুতেক মঞ্জিতক ক'লে, তোমাৰ লগত কিবা এটা কথা পাতিবলৈ আছে, আজি মনালীৰ বাবে ভাল সম্পৰ্ক এটা পালোঁ, ল'ৰাজনৰ পৰিয়ালক মই চিনি পাওঁ, সেয়ে মন্দিৰতে তাইক বিয়া দিলোঁ। ল'ৰাজনৰ সময় বহুত কম, সেয়ে খৰখেদা কৰিয়েই কামটো কৰি পেলালোঁ। তুমি বাহিৰত আছা বুলি ভাবি মই আমনি নকৰিলোঁ,
বোৱাৰীক লগ ল'লো যদিও তাইৰ কোঠাৰ দুৱাৰখন কোনে বন্ধ কৰিলে নাজানো। হয়তো সৰু ল'ৰা ছোৱালীৰ দুষ্টামি চাগে এইবোৰ। মাকৰ কথা শুনি মঞ্জিতৰ খং উঠিল আৰু ক'লে, মা, মইতো এই চহৰতে আছিলোঁ আৰু তুমি মোক মৰি গ'লো ভাবিলা নহয়নে? মাক আৰু পুতেকে ইজনে সিজনৰ লগত তৰ্কত লিপ্ত হ'ল আৰু তেনেতে মোৰ মাৰ ফোন আহিল। মায়ে ফোনত ক'লে, ৰিয়া, দাদা আজি ৰাতিপুৱাৰে পৰা ঘৰলৈ অহা নাই। তোমাৰ ঘৰলৈ গৈছিল নেকি? মই ক'লো, নাই মা, দাদা নাই অহা আমাৰ ঘৰলৈ। মই মাৰ ফোনটো কাটি দিলোঁ কাৰণ মঞ্জিত আৰু মাকৰ মাজত তেতিয়া কাজিয়া হৈছিল। ইপিনে মঞ্জিতে মাকৰ ওপৰত খং কৰি খোৱা বোৱা বাদ দিলে। ৰাতিপুৱা উঠি সি একো নোখোৱাকৈ ওলাই গ'ল। দুপৰীয়াৰ ভাগত শাহুমাই ক'লে, বোৱাৰী, মই এবাৰ মনালীৰ শহুৱেকৰ ঘৰৰ পৰা আহোঁগৈ, ছোৱালীজনীৰ খবৰ এটা লৈ আহোঁ। মই ক'লোঁ, মা, ময়ো তোমাৰ লগত যাওঁ নেকি? ভিনদেউক চাবলৈ মোৰো মন আছিল। মোৰ কথা শুনি শাহুমায়ে মোক ধমকি দিলে, ক'লে, নাই নালাগে, তুমি কোনোদিন তালৈ যাব নোৱাৰা। যদি জোৰ কৰা তেন্তে তোমাৰ লগত মই সম্পৰ্ক ছেট কৰিম। শাহুমাৰ কথা শুনি মোৰ বহুত ভয় লাগিল। মোৰ মনত সন্দেহ হ'বলৈ ধৰিলে আচলতে শাহুমাৰ এনে আচৰণৰ উদ্দেশ্য কি মই বুজিব পৰা নাছিলোঁ। মালৈ ফোন কৰি দাদাৰ কথা সোধাত মায়ে ৰাতিপুৱা ঘৰ আহি পাইছে বুলি ক'লে। দাদা ভালেই আছে বুলি শুনি মই সকাহ পালোঁ। এনেদৰে মনালী বাইদেউৰ বিয়া হোৱা দুমাহ পাৰ হ'ল যদিও আজিলৈকে মই আৰু মঞ্জিতে ভিনদেউ আৰু তেওঁৰ পৰিয়ালক চিনি নাপালোঁ। এদিন মোৰ শাহুমায়ে মনালীৰ সৈতে ভিডিঅ' কলত কথা পাতি আছিল। ময়ো মনে মনে তেওঁৰ পাছফালে আহি অলপ আঁতৰৰ পৰা থিয় হৈ চাই থাকিলোঁ। মনালী বাইদেউৰ দৰাজনৰ মুখখন দেখাৰ লগে লগে মোৰ মূৰত আকাশখন ভাগি পৰা যেন লাগিল। অলপো পলম নকৰি মই দেউতাৰ ঘৰলৈ গ'লোঁ আৰু মাক সাৱতি ধৰি চিঞৰি চিঞৰি কান্দিলোঁ। মায়ে আচৰিত ধৰি সুধিলে, কি হ'ল ৰিয়া, ইমান চিঞৰি চিঞৰি কিয় কান্দিছা? মঞ্জিতৰ লগত কিবা কাজিয়া হৈছিল নেকি? মই ক'লোঁ, নাই মা, দেউতা ক'ত আছে? তুমি এতিয়াই দেউতাক ফোন কৰা। মায়ে ক'লে, কি হ'ল কোৱাচোন, দেউতাক কিয় লাগেনো, মোকে কোৱা। মাৰ কথাৰ উত্তৰ নিদি মই মনে মনে থাকিলোঁ আৰু দেউতাক ঘৰলৈ ঘূৰি অহালৈ অপেক্ষা কৰি আছিলোঁ। দেউতাক ঘৰলৈ অহাত চিধাই মই সুধিলোঁ, তুমি এইটো কাম কিয় কৰিলা দেউতা, মাক কিয় ঠগিলা? মোৰ কথা শুনি দেউতাই আচৰিত হৈ ক'লে, আৰে, তোমাৰ মাক মই কিয় প্ৰতাৰণা কৰিম, কি হ'ল কোৱাচোন। মই ক'লোঁ, অকৰাভাও নধৰিবা দেউতা, মই তোমাক তাত দেখিছিলোঁ যেতিয়া মোৰ শাহুমায়ে মনালীৰ লগত ভিডিঅ' কলত কথা পাতি আছিল। তাৰমানে তুমি মনালী বাইদেউক বিয়া কৰাইছা? মোৰ কথা শুনি মায়ে নিজকে নিয়ন্ত্ৰণ কৰিব নোৱাৰি চোফাত ঢলি পৰিল আৰু দেউতাও অস্থিৰ হৈ পৰিল। দেউতাই মাক সান্ত্বনা দিবলৈ চেষ্টা কৰিলে, তুমি মোৰ কথা শুনাচোন, অধৈৰ্য নহ'বা। মই খঙেৰে ক'লোঁ, আৰু কি বুজাবলৈ বাকী আছে দেউতা? দেউতাই ক'লে, মই নিজেহে জানো তোমালোকক নোকোৱাকৈ মই কি কৰিলোঁ, কিন্তু মই এয়া কৰিবলৈ বাধ্য হ'লোঁ। আচলতে তুমি ভবাৰ দৰে একো নহয়, মনালীৰ লগত মোৰ বিয়া হোৱা নাই। মই চিঞৰিলোঁ, তুমি মিছা কথা কৈছা দেউতা, ভিডিঅ' কলত দেখা মানুহজন তুমিয়ে আছিলা। দেউতাই ক'লে, হয়, মই আছিলোঁ, মই তোমাৰ দাদা আৰু তেওঁৰ পত্নীক চাবলৈ তালৈ গৈছিলোঁ। মনালী মোৰ বোৱাৰী, মই তোমাৰ দাদা আৰু মনালীক বিয়া কৰাই দিছোঁ। এই কথা শুনি মই বাকৰুদ্ধ হৈ পৰিলোঁ। শেষত মই ক'লোঁ, দেউতা, কি কৈছা তুমি এইবোৰ, কিয় এনে কাম কৰিলা তুমি, দুয়োৰে মাজত ইমান বয়সৰ পাৰ্থক্য থকা স্বত্তেও কিয় এই বিয়া হ'বলৈ দিলা? দেউতাই ক'লে, বয়সৰ লগত কি কথা আছে ৰিয়া, স্বামী স্ত্ৰীৰ মাজত বুজাবুজিহে আচল কথা। মোৰ ল'ৰাক মই ভালকৈ চিনি পাওঁ, সি বহুত ভাল আৰু মনালীও বৰ ভাল ছোৱালী। হয়, মনালীৰ বিবাহ বয়স পাৰ হৈ গৈছিল যাৰ বাবে তাই বৰ খঙাল আৰু বেয়া হৈছিল, কিন্তু এতিয়াও বহুত ভাল। তোমাৰ মাৰ লগত বিয়নীয়ে ফোনত কথা পাতি থাকোঁতে সেইদিনা মই শুনিছিলোঁ যে এগৰাকী অসহায় বিধৱাই কেনেকৈ নিজৰ জীয়েকক বিয়া দিবলৈ অস্থিৰ হৈ পৰে। সেই কথাবোৰ শুনি মোৰ মনটো বেয়া লাগিল। বিয়নীয়ে মোক দাদাৰ বাবে মনালীক বিয়াৰ প্ৰস্তাৱ দিছিল আৰু হাতে ভৰিয়ে ধৰিছিল। ময়ো তোমাৰ দাদাৰ লগত বহুত আলোচনা কৰি গোপনে মন্দিৰত সিহঁতক বিয়া কৰাই দিলোঁ। মাক কোৱা নাছিলোঁ এইবাবেই যে মায়ে কেতিয়াও এই বিয়াত সন্মতি নিদিলেহেঁতেন। মই ভাবিছিলোঁ সময় হ'লে সকলোকে কথাবোৰ খোলাকৈ ক'ম, কিন্তু তাৰ আগতে তুমি কথাবোৰ গম পালা। তোমাৰ দাদা আৰু বাইদেউ দুয়োজন এতিয়া খুবেই সুখী। কথাবোৰ শুনি মোৰ মায়ে জোৰেৰে কান্দিবলৈ ধৰিলে আৰু দেউতাৰ ওপৰত মোৰ বৰ খং উঠিল। মই মুখ বন্ধ কৰিব পৰা ধৰণৰ ছোৱালী নাছিলোঁ। দেউতাক বহুত বকিলোঁ, কিন্তু যিয়েই নহওক কিয় হৃদয়ৰ পৰা মানি নল'লেও সকলোৱে এই বিয়াখন মানি ল'বলৈ বাধ্য হৈছিল। এই বিবাহৰ কথা যেতিয়া মঞ্জিতে গম পালে তেতিয়া প্ৰথমে তেওঁৰ বৰ খং উঠিছিল যদিও পৰিৱেশ পৰিস্থিতিৰ কথা ভাবি পাছত তেওঁ মানি লয়। কিন্তু সকলোৱে মানি ল'লেও এই বিয়াখন মই একেবাৰেই মানি ল'ব পৰা নাছিলোঁ। এতিয়াও মই মঞ্জিতক এই কথা কৈয়ে থাকোঁ আৰু তেতিয়া তেওঁ কয়, ইমান ভয় নকৰিবা ৰিয়া,
দুয়োৰে মাজত বয়সৰ পাৰ্থক্য আছে। তাতে কি হ'ল, সিহঁত দুয়োৰে মাজত এতিয়া বহুত বুজাবুজি আছে আৰু সেইটোৱে সাংসাৰিক জীৱনৰ আচল কথা। তুমি সিহঁতক লৈ সুখী হোৱা উচিত। আৰু মনালী বাইদেউ যেতিয়া এই ঘৰত নাই, তোমাৰো একো অশান্তিৰ কাৰণ নাই। মঞ্জিতৰ কথাৰ উত্তৰ নিদিয়াকৈ মই মনে মনে বিচনাত উঠি শুই পৰিলোঁ। এৰা, যি হ'বলগীয়া আছিল সেয়া ইতিমধ্যে হৈয়েই গ'ল। সেয়া আমি কোনেও এতিয়া একো সলনি কৰিব নোৱাৰোঁ। প্ৰিয় শ্ৰোতা, বন্ধু বান্ধৱীসকল, গল্পৰ কাহিনীটো আপোনালোকৰ কেনে লাগিল মতামত আগবঢ়াব। এইখিনিতে আপোনালোকলৈ অনুৰোধ। যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। সকলোকে ধন্যবাদ জনালোঁ।